এডাল পিভিসি পাইপৰ আমি সন্তুলন আমি সাবলৈ লৈছো ইয়াৰ কাৰণে আমাক এডাল দীঘল 1 ফুট দৈৰ্ঘৰ পিভিসি পাইপ লাগিব দুটা আধা লিটাৰ পানীৰ বটল পানী ভৰ্তি হৈ থকা আমি এডাল পিভিসি পাইপ ডালত দুটা ফুটা কৰিম ফুটা কৰি লোৱাৰ পাছত পিভিসি পাইপ ডালক এটা অংশ 45 ডিগ্ৰী কোণাতাত কাটি লম ইয়াৰ পাছত এটা আধা লিটাৰৰ পানীৰ বটল ভৰ্তি হৈ থকা পানীৰ বটল এটা আমি এনেধৰণে লগাই দিম দেখিছো যে ই বৰ ধুনীয়াকৈ ৰৈ আছে ইয়াৰ পিছত দ্বিতীয় বটলটো আমি যদি এনেকে বিন্ধাটো এনেকে সংলগ্ন কৰো ইয়াৰ পিছত আমি দেখিছো যে পাইপডাল পৰি যোৱা নাই ধুনীয়াকৈ সন্তুলিত হৈ আছে